से आसे पोथार हाधु कोथार कोथार भागोनी रूपान परोते रूपान परोते मेले गोजानी गोजी उठे कुमाल बीरी खोरु प्राण सेगुन पतोर कुही পাঠ্যপদিম সহৰিয়াৰ নাম শুনিছে ইণ্টেৰিয়ৰ ডিজাইনাৰ আপোনাৰ লগত বোলে ভাল কানেকশ্যন আছিল ও কে পাঠ্য সুইচাইড কৰিলে যে সুইচাইড নহয় ইট ৱাজ মাৰ্ডাৰ তুমি নথকাত মই ঘৰলৈ কাকো মাতি নানো তোমাৰ দৰে ঘৰৰ বাহিৰত গপিলেও মই কাকো লগ নধৰো কাক লগ কৰা দেখিছা তুমি ঘৰৰ বাহিৰত গৈ কাক লগ কৰিছো মই জানো খোলা বিশ্ব প্ৰদৰ্শনী কাৰ হাতত ধৰি কেণ্টিনৰ চুকত কান্দি আছিলা আপুনি জানেনে আপোনাৰ এই ফোন কলটো পাৰ্থপতিমৰ হত্যাৰ বিৰুদ্ধে এটা সবল প্ৰমাণ হ'ব পাৰে মইতো ক'তো একো ফুলবলৈ দিয়া নাছিলোঁ একো নকৰিবলগীয়া কামো কৰা নাই মই ঘটনাবিলাক যি হৈছে নিজে নিজে হৈছে পাপা তুমি আজি যদি মোৰ কাষত থাকিলে হয় আজি সকলোৱে মোক বেলেগ চকুৰে চাইছে একো দুখ নকৰাকৈ মই আজি সবৰে চকুত দুখী হৈ পৰিছোঁ সকলোৱে যেন মোৰ পৰা আঁতৰি যাব ধৰিছে অধীৰ মোৰ ছোৱালী সকলোৱে মোক ভুল বুজিছে মোৰ ল'ৰাও মোৰ কাষত নাই পাপা অধীৰ আজিকালি বহুত সলনি হৈ পৰিছে আৰু আচলতে বিয়াৰ পাছতে বহুত সলনি হৈ গৈছে জানা পাপা ল'ৰাবোৰ বিয়াৰ আগত যেনে থাকে বিয়াৰ পাছত সম্পূৰ্ণ বেলেগ এটা মানুহ হৈ পৰে বাইদেউ মই আপোনাক বিচাৰি ফুৰিছোঁ হওক দে কোনোবাইতো মোক বিচাৰি আছে বাইদেউ মই ঘৰৰ পৰা আহিব লাগিছিল তয়ো আঁতৰি যাবৰ বাবেহে মোক বিচাৰিছ বাইদেউ কেতিয়া যাবি আপোনাক বিয়াত ভাগৱা যেন লাগিছে অঁ ভাগৰ লাগিছেও বহুত জীৱনৰ আধা বাট আহি পাওঁতেচোন বহুত ভাগৰি পৰিছোঁ আপোনাক জুচ এগিলাছ দিম নেকি বাইদেউ তই ঘৰলৈ কেতিয়া যাবি নালাগে থাকক দিয়ক আপোনাৰ গাটো ভাল নহয় যেন পাইছোঁ পিছত এদিনেই যাম এদিনা তুলি ঘৰত গলা গলো তাই বেছিয়ে ডিপ্ৰেছড মই ভাবিছিলো তাই পাৰ্থপ্ৰতিমদাৰ মৃত্যুত ভালে পাব কিয় ভাল পাব কাৰণ পাৰ্থপ্ৰতিমদাৰ লগত তাইৰ মাকৰ কি যে কথাবিলাক কোৱা নহয় তুমি ইমান ডাঙৰ মানুহ এগৰাকীয়ে ইমান সৰু ল'ৰা এটাৰ লগত কেনেকৈ সম্পৰ্ক কৰিব সৰু ল'ৰা তুমি যে সৰু ল'ৰা বুলি কৈছা
তেওঁ এজন মতা মানুহৰ লগত অলৰেডি সম্পৰ্কত আছে। মহিলাৰ লগত থাকে কি ডাঙৰ কথা? নাজানো এই সম্পৰ্কবিলাক কিয় হয়। এই সম্পৰ্কবিলাক এনেই হ'ব লাগে কাৰণে হয় নে হৃদয়ৰ টান থাকে? নাজানো ময়ূৰী, মানুহৰ দেহ আৰু মন বৰ ৰহস্যৰ বস্তু। সেইদিনা তুলিক লগ পাই মোৰ এনেকুৱা লাগিল যে পাৰ্থপতিমৰ মৃত্যুক লৈ তাইৰ মনত কিবা এটা গিল্টি ফিল আছে। গিল্টি? তাই কিয় গিল্টি ফিল কৰিব? নাজানো, কিজানি তাইৰ মাকৰ কাৰণে পাৰ্থপ্ৰতিমৰ তাই মৃত্যু হোৱা বুলি ভাবিছে। অ' মাই গড, বৰ্তমান মোৰ মনলৈ বৰ ভয়ংকৰ কথা এটা আহিছে। কিবা কাৰণত তাৰ মাকৰ সম্পৰ্কৰ কাৰণে বা তাইৰ নিজৰ প্ৰেমৰ বাধাৰ কাৰণে কাৰোবাৰ হাতে পাৰ্থদাক। তুমি পাগল হৈছা নেকি নিলয়? ময়ূৰী, তুলি শুনাচোন, তুমি ইয়াতে শুই আছা যে, তোমাৰ চাগে গা বেয়া ন? শৰীৰতকৈও মন বেয়া হ'লেহে মানুহ বেছি দুৰ্বল হয়। তোমাৰ আৰু এতিয়া মন বেয়া হোৱাটো স্বাভাৱিক কথা দিয়াচোন। কিয়? কিয় স্বাভাৱিক কথা? নিজৰ কোনোবা ক্লোজ ঢুকালে মন বেয়া হয়। তুমিও তোমাৰ পাপাৰ দৰে মোক সন্দেহ কৰা ন? পাপা আৰু মোৰ সন্দেহ একে নহয়। মই পাপাৰ দৰে লোকৰ কথা শুনি সন্দেহ নকৰোঁ। তোমাক যদি মই সকলোবোৰ কথা খোলাকে ক'ব পাৰিলোহেঁতেন। নোৱাৰা, কাৰণ সকলো কথা ক'বৰ বাবে মই তোমাৰ ফ্ৰেণ্ড নহয় যে। সকলো কথা ক'লে তোমাৰ ইমেজ নষ্ট হ'ব পাৰে নহয়, তোমাৰ মৰ্যাদা হানি হ'ব পাৰে। মই তোমাৰ মা হয় তুলি, মই তোমাৰ আগত একো ইমেজ ক্ৰিয়েট কৰি ৰাখিব নোখোজো। মা হোৱা হ'লে এইষাৰ কথা মানি ল'লোহেঁতেন, কিন্তু তুমি মাৰ উপৰিও এইখন ঘৰৰ মালিকনী আৰু এইটো ইমেজ ৰক্ষা কৰি ৰখাটোহে তোমাৰ কাৰণে বেছি ইম্পৰ্টেণ্ট। তুলি, কি কৈছা এইবোৰ তুমি? মই সেইখন ঘৰত মালিকনী হৈ থাকিব বিচাৰোঁ? অবিচৰা, মোক তোমাৰ মা যেন নালাগে, লাগে মই থকা ঘৰখনৰ মালিকনী যেন। কেতিয়াবা এনেকুৱা লাগে যেন মোৰ গুলছ আৰু জানকীৰ মাজত একো পাৰ্থক্য নাই। তুলি মনে মনে থাকা, এইবোৰ কি কৈ আছা নিজে গম পোৱানে? মালিকনীৰ দৰে ধমকি দি চব কথাবোৰ দবাই ৰখাৰ চেষ্টা নকৰিবা। আচল কথা মানুহৰ ব্যৱহাৰ আৰু আচৰণত প্ৰকাশ পায়। পাৰ্থপ্ৰতিমৰ কথাবোৰ জানো লুকাই ৰাখিব পাৰিলা? এতিয়াতো পুলিচৰ পৰা ধৰি সকলোৱে গম পাই গ'ল যে তোমাৰ আৰু পাৰ্থপ্ৰতিমৰ মাজত সম্পৰ্ক কি। একো নাই, মোৰ আৰু পাৰ্থৰ কোনো বেলেগ সম্পৰ্ক নাই। মই হাজাৰবাৰ চিঞৰি চিঞৰি ক'ম, মোৰ আৰু পাৰ্থৰ সম্পৰ্কৰ মাজত কোনো বেলেগ উদ্দেশ্য নাছিল। তুমি হাজাৰ চিঞৰি ক'লেও এইখন ঘৰৰ মানুহে ভয় কৰি মনে মনে থাকিব পাৰে, কিন্তু বাহিৰৰ মানুহ মনে মনে নাথাকে, কাৰণ সকলো মানুহে তোমাক ভয় নকৰে। হেল্ল' মকবুল, ভালে আছা? আচ্ছা শুনাচোন, আমাৰ লোকেল থানা অচিজনে কিবা এটা মাৰ্ডাৰ কেছত মোক বোলে সোধপোছ কৰিবলৈ আহি আছে। তুমি অকণমান খবৰ ল'বাচোন। তুমি এচিপি হৈ থাকোঁতে অচি এজনে মোক এনেকৈ আমনি কৰাটো মোৰ ভাল লগা নাই। তুমি মিছা কথা কিয় ক'লে? তোমাৰ মায়ে মোক তেওঁৰ লগত মোৰ তোমাক পঠাবলৈ মন নাই। কিয়? তুমিতো জানা তেওঁৰ লগত মই কিমান ইণ্টিমেট। হ'লেও সেই মানুহজনৰ পৰা তুমি অলপ আঁতৰি থাকিবা। জানাই তুমি তেওঁক পুলিচে বিচাৰি ফুৰিছে, তেওঁৰ লগত ঘূৰা ফুৰা কৰিলে কেতিয়াবা পুলিচে তোমাকো সন্দেহ কৰিব। কি কথা কৈছা, পুলিচে মোক কিয় সন্দেহ কৰিব? সৰ্বেশ্বৰ নিয়োগ মানুহজন কেনেকুৱা? মই তেনেকুৱা একো বেয়া পোৱা নাই, আৰু যথেষ্ট জনা শুনা এজন ডাঙৰ মানুহ। পাৰ্থপ্ৰতিমৰ লগত তেখেতৰ কিবা এটা লাগিছিল? মই তেনেকুৱা একো নেজানো। দাদা যাব নেকি? নিলয়, তনুশ্যাম দা ক'ত যোৱা? এনেই এইফালে আহিছিলোঁ দাদা। মই যাওঁ ৰ'বা, তেওঁৰ লগত চিনাকি কৰাই দিওঁ। আপুনি এতিয়া ক'ত যাব দাদা? কি কৰিব আৰু, পুলিচেতো এই চহৰখন এৰি যাবলৈ মোক মানাই কৰিছে। এই চহৰখনৰ মাজতে ঘূৰি ফুৰিছোঁ আৰু। এই ময়ূৰী, আপোনাক যে কওঁ তুলি, মই আৰু ময়ূৰী, ইউ আৰ বেষ্ট ফ্ৰেণ্ড ন? নমস্কাৰ। নমস্কাৰ,
ই মোক আপোনাৰ কথা কৈয়ে থাকে আৰু মইতো আপোনাক জানোৱেই। জানিবাই, এনেই মানুহজন বিখ্যাতেই আছিলোঁ, কিন্তু এতিয়াহে কুখ্যাত হৈ পৰিলোঁ। একো নাই, মানুহৰ জীৱনলৈ ভাল বেয়া দিন আহেই। বাইদেউ এতিয়া তুমি ক'ত যাবা? মই এতিয়াই অলপমান আগবঢ়াই থৈ আহোঁ। তুমি যোৱা যদি আহা মোৰ লগত। অঁ যাব পাৰি, ব'ল। কেনেকৈ যাবা? মায়ে তোমাক কিবা এটা ক'বলৈ মতা বুলি কোৱা নাছিলোঁ। কিহে ডেকা ল'ৰা, পাহৰি গ'লা তাইৰ মাকে যে তোমাক মাতিছিলে? দাদা ব'লক। ময়ূৰী, তুমি মিছা কথা কিয় ক'লে? তোমাৰ মায়ে মোক তেওঁৰ লগত মোৰ তোমাক পঠাবলৈ মন নাই। কিয়? তুমিতো জানা তেওঁৰ লগত মই কিমান ইণ্টিমেট। হ'লেও সেই মানুহজনৰ পৰা তুমি অলপ আঁতৰি থাকিবা। জানাই তুমি তেওঁক পুলিচে বিচাৰি ফুৰিছে। তেওঁৰ লগত ঘূৰা ফুৰা কৰিলে কেতিয়াবা পুলিচে তোমাকো সন্দেহ কৰিব। কি কথা কৈছা, পুলিচে মোক কিয় সন্দেহ কৰিব? এতিয়া তুমি মোক আগবঢ়াই দিবা নে ইয়াৰ পৰাই ঘূৰিবা? যোৱা যদি আহা। কি হলো তোৰ? ওবাই, আজি আকৌ আহিছে। কি আহিছে? পুলিচটো। এইখন ঘৰত যে কি হৈছে নেজানো দে বাই, ইমান ঘনে ঘনে পুলিচ আহিছে যে। তই আকৌ ইমান ভয় খাবলৈ কি হ'ল? পুলিচে কিবা তোক ধৰিব আহিছে নেকি? হে, পুলিচ দেখিলে মোৰ ভয় লাগে দেই। এ থ, তই একো দুখ নকৰিলে পুলিচে তোক একো কৰিব নোৱাৰে। অ' জানো কিবাই, আমাৰ গাঁৱত ৰজনী ঠিকাদাৰৰ ঘৰত এবাৰ ডকাইত হওঁতে পুলিচে ঘৰত কাম কৰা গোটেইকেইটাকে চোতালত আঁঠুকৈ সোধপোচ কৰিছিল। এইখন ঘৰত চুৰে হৈছে এনে ডকাইতে হৈছে? পুলিচে ছাৰক বিচাৰিছে নে বাইদেউক বিচাৰিছে? ড্ৰয়িং ৰুমত বাইদেউৰ লগত কিবা কথা পাতি আছে, সোধপোচ কৰিছে নেকি? সৰ্বেশ্বৰ নিয়োগ মানুহজন কেনেকুৱা? মই তেনেকুৱা একো বেয়া পোৱা নাই, আৰু যথেষ্ট জনা শুনা এজন ডাঙৰ মানুহ। পাৰ্থপ্ৰতিমৰ লগত তেখেতৰ কিবা এটা লাগিছিল? মই তেনেকুৱা একো নেজানো। আচলতে নেওক ছাৰক মই ইমান ক্ল'জলি পোৱাও নাই। কেতিয়াবা কিবা এডভাইচ ল'বলগীয়া থাকিলেহে মই তেখেতক লগ কৰোঁ, বাছ সিমানেই। মোৰ কাৰণে তেখেত এজন শ্ৰদ্ধাৰ ব্যক্তি। মিষ্টাৰ বৰগোহাঁই, মই আহোঁতে আপুনি ক'ৰবাত যাম বুলি কৈছিল, নগ'ল যে? চাওক মিষ্টাৰ, পাৰ্থ প্ৰতিম নামৰ এটা পেইণ্টিং ব্ৰকাৰক কোনোবাই মাৰ্ডাৰ কৰিছে। সেই কেছটোত মোৰ বা মোৰ ৱাইফৰ কোনো কানেকশ্যনছ নাই, গতিকে কেছটোৰ নামত আপুনি মোক ঘৰলৈ আহি তদন্ত কৰি থকাটো মই নিবিচাৰোঁ। আপুনি বিচৰা নিবিচৰাৰ ওপৰত মোৰ চাকৰিটো চলিব জানো? আপোনাৰ চাকৰি কথা আপুনি জানে, কিন্তু আপুনি মোৰ ঘৰলৈ অহাটো মই নিবিচাৰোঁ, সেইটো মই জানো। চাওক মিষ্টাৰ, আপোনাৰ ডিমাণ্ড অনুযায়ী ইয়াত এমাউণ্টটো ভৰাই ল'ব। প্লিজ এই কেছৰ পৰা আমাক ৰিলিফ দিয়ক। চাওক মিষ্টাৰ বৰগোহাঁই, মই ইমান লোভীয়া পুলিচো নহয় যে কাৰোবাৰ পৰা কিবা এটা পোৱাৰ আশাত নিজেই কেছটোত লাগি থাকিম। পাৰ্থপ্ৰতিম বোলা ল'ৰাটোৰ ইয়াত কোনো নাই, সি বৰ কষ্টত ডাঙৰ হৈছিল। জানো, সি বহুতখিনি ফেচ কৰি ইণ্টেৰিয়াৰ ডিজাইনিং কৰিছিল আৰু নিজকে এষ্টাব্লিছ কৰাৰ কাৰণে বহুখিনি ত্যাগ কৰিবলগীয়া হৈছিল। ত্যাগ নহয়, কক সুবিধা লৈছিল। নিজকে প্ৰতিষ্ঠা কৰিবৰ বাবে যোনে যি বিচাৰিছিল সি তাকে কৰি দিছিল। আনকি তনুশ্যামৰ দৰে মানুহৰ ওচৰতো সি সকলো দি দিছিল। তনুশ্যামে জোৰ কৰি তাৰ পৰা একো আদায় কৰা নাছিল। সেই সম্পৰ্কটোত পাৰ্থপ্ৰতিমৰ সম্পূৰ্ণ সমৰ্থন আছিল, কাৰণ পাৰ্থপ্ৰতিম কোনো নাৰীৰ প্ৰতি একো আসক্ত নাছিল। আপোনাক কোনে ক'লে তাৰ মনৰ কথা? সি মোক নিজে কৈছে, সি তনুশ্যামৰ কাৰণে পাগল। এইখিনি কথা ক'ব পৰাকৈ সি আপোনাৰ লগত ক্লোজ আছিল, কিন্তু আপুনিয়ে কয় যে তাৰ লগত আপোনাৰ বিশেষ একো নাই। তাৰ পাছতো আপোনাৰ হাজবেণ্ডে মোৰ মুখ বন্ধ কৰিবলৈ ব্লেংক চেক দিয়ে নহয়। কোনো দুখ নথকা কথাত অযথা পইচা খৰচ নকৰিব মিষ্টাৰ বৰগোহাঁই। তুলি, অ' তুলি, হা, তুমিও ভয় কৰিছা ন? অঁ
ভয় নলগা নহয়, কিন্তু মই আশা কৰিছোঁ মই ভয় লগাটো যাতে সঁচা নহওক। তুলি কি কৈছা? একো কৰা নাই। তুমি চাগে মোক কিবা খোৱাৰ কথা ক'বলৈ আহিছা? মই কিন্তু একো নাখাওঁ দেই। ঔ ৰাম, তুমি মোক দেখিলে ইমান খেংখেঙা আহা যে। থাকিম এইটো, তুমি অন্নবৰতে খালি ইটো খোৱা সিটো খোৱা কিয় কৰি থাকা? কেলৈ নকৰিম, নেখাই নেখাই তোমাৰ চেহেৰাটো কেনেকুৱা হৈছে চোৱাচোন। এ হ'ব দিয়া, তুমি নিজৰ চেহেৰাটো চোৱা যোৱা, মোৰ কাৰণে ইমান চিন্তা কৰি থাকিব নালাগে। নিজৰ ফিগাৰটো হাতীৰ নিচিনা বনোৱাগৈ যোৱা। হ'ব দিয়া, মই অহা কাৰণে তুমি ইমান বেয়া পাইছা যদি মই যাওঁগে। এই ৰবা ৰবা, ঠেক পাতিব ধৰিছে এতিয়া, বহাচোন ইয়াতে, বহাচোন। অ' তুলি, ঘৰখনত কি হৈছে জানো, চবৰে মনবোৰ কিবা এপাচি এপাচি গধ হৈ থাকে। আৰু সেই পুলিচডাল যে, সেইডাল আহিলেতো চাহ বাইদেউভাগক মাতিবই নোৱাৰা হয়। পুলিচ? কোন পুলিচ? অ' ৰাম, ঘৰতে থাকা আৰু আমাৰ ঘৰলৈ যে মাজে মাজে পুলিচ এটা আহি থাকে, তুমি কি একেবাৰে গম নোপোৱা নেকি? আজিও আহিছে, গম পোৱা নাই? তাৰমানে পুলিচৰ ভালকৈ সন্দেহ হৈছে। অ' তুলি, কিহৰ সন্দেহত পুলিচ আহিছেনো? মাৰ্ডাৰ কেচ। গুলচ? অ' গুলচ, পুলিচে বাৰু কাক সন্দেহ কৰিছে, পাপাক নেকি? অ' ৰাম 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 ৰাম, অ' তুলি, কি শুনাইছা এইবোৰ? মাৰ্ডাৰ? কোনে কাক কৰিলে? এই ৰবাচোন, ইমান ভয় কৰিবলৈ দৰকাৰ নাই। ভয় নাখাম, আমাৰ গাঁৱত ৰজনী ঠিকাদাৰৰ ঘৰত চৌহতে যে গোটেই কাম কৰা কেইটাক গৌ পিঠন দিছিল, মাদা কেছতো ফাঁচিও দি দিব পাৰে। অ' তুলি, কি হ'ব এতিয়া? এই ৰবাচোন, পুলিচে দিওঁ বুলি ফাঁচি নিদিয়ে নহয়। কিন্তু মাদা কোনে কাক কৰিলে? আৰু আমাৰ ঘৰততো গোটেইকেইটা মানুহ ঠিকেই আছে। চোৱা গুলচ, মানুহ এটাৰ মাৰ্ডাৰ হৈছে আৰু মানুহটো প্ৰায়েই আমাৰ ঘৰলৈ মাক লগ ধৰিবলৈ আহি থাকে, সেইকাৰণে চাগে পুলিচে কিবা জানিবলৈ আমাৰ মাৰ ওচৰলৈ আহিছে। সেইকাৰণেহে বাইদেউ ভাগৰ মনটো বেয়া। আৰু পাপাৰ, পাপা ঠিকে আছেনে? বাইদেউ ভাগৰ মনটো বেয়া হ'লে চাও অট'মেটিক ডেমেজ। তুমিও ভয় কৰিছা ন? ভয় নলগা নহয়, কিন্তু মই আশা কৰিছোঁ মই ভয় লগাটো যাতে সঁচা নহওক।